নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালৈ তোমালোকক স্বাগতম জনাইছো মই তোমালোকৰ পৰিণীতা মেম আজি মই তোমালোকক তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত তেৰ নম্বৰ পাঠটি প্ৰাগ ঐতিহাসিক অসম এই পাঠটিৰ প্ৰশ্ন উত্তৰ শিতানৰ বিষয়ে আলোচনা কৰিম চাও আহাচোন আজি আমি কি কি প্ৰশ্ন আলোচনা কৰো এতিয়া চোৱা আজি আমাক চমু টকা লিখিবলৈ দিছে শালস্তম্ভ বংশ পাল বংশ কুণ্ডিল ৰাজ্য আৰু কামৰূপৰ আৰ্থ সামাজিক ব্যৱস্থা অৰ্থাৎ এই চাৰিটাৰ বিষয়ে আমাক কি কৰিব দিছে লিখিব দিছে চমু টকা লিখিব দিছে বুজি পাইছা এতিয়া আমি প্ৰথমতে চাওঁ আহা শালস্তম্ভ বংশৰ বিষয়ে এয়া চোৱা শালস্তম্ভসকলে বৰ্মন বংশৰ পাছত কামৰূপৰ সিংহাসন দখল কৰে এইটো আমি পাইছো আগতে হয়নে নাই শালস্তম্ভসকলে কেতিয়া কামৰূপৰ সিংহাসন দখল কৰিছিল বৰ্মন বংশৰ পিছত তাৰ পিছতে চোৱা কামৰূপত একৈশজন আৰু এই একৈশ জনে কি কৰিছিল কামৰূপত তিনিশ বছৰ কাল ৰাজত্ব কৰিছিল এই ৰাজবংশৰ প্ৰতিষ্ঠাতা শালস্তম্ভই কামৰূপ ৰাজ্য়ৰ ৰাজধানী তেজপুৰলৈ স্থানান্তৰ কৰি ঠাইখনৰ নাম ৰাখিছিল সাৰুপেশ্বৰ আৰু এই ৰাজা কোন আছিল কৰিছিল জ্যোতিষপুৰৰ পৰা তেজপুৰীৰ নাম কি ৰাখিছিল সাৰুপেশ্বৰ ৰাখিছিল তাৰপিছতে চোৱা ইট সিং নামৰ এজন চীনা পৰিব্ৰাজক শালস্তম্ভসকলে কামৰূপত ৰাজত্ব কৰি থকাৰ সময়ত ভাৰতলৈ আহিছিল আৰু এজন চীনা পৰিপ্ৰেজক আছিল নামটো কি আছিল ইদ সিং ঈদ সিং আৰু কি কৰিছিল যেতিয়া কামৰূপত শালস্তম্ভসকলে ৰাজত্ব কৰি আছিল সেই সময়তে তেওঁ কি কৰিছিল ভাৰতলৈ আহিছিল তেওঁ লিখনিত সেই সময়ৰ কামৰূপ ৰাজ্যৰ সীমা পশ্চিমে নালন্দা অঞ্চললৈকে বৰ্তমান বিহাৰ বিস্তৃত আছিল বুলি উল্লেখ পোৱা যায় আৰু তেওঁৰ লিখনিত নালন্দা বিশ্ববিদ্যালয়ৰ সেই সীমাটো কামৰূপৰ সীমাটো বিস্তৃত আছিল বুলি উল্লেখ পোৱা যায় অৰ্থাৎ বৰ্তমান বিহাৰ কামৰূপ ৰাজ্যই সকলো দিশৰ পৰাই এক শক্তিশালী ৰাজ্যৰূপে শালস্তম্ভ সকলৰ ৰাজত্ব কালত স্বীকৃতি পাইছিল আৰু শালস্তম্ভসকলে যেতিয়া ৰাজত্ব কৰি আছিল তেতিয়া কি হৈছিল কামৰূপ ৰাজ্য যে এখন শক্তিশালী ৰাজ্য সকলো ফালৰ পৰাই সেই কথাটো কি হৈছিল স্বীকৃতি পাইছিল অৰ্থাৎ কামৰূপ ৰাজ্য শক্তিশালী ৰাজ্যৰূপে শালস্তম্ভসকলৰ শাসনৰ কালত স্বীকৃতি লাভ কৰিছিল শালস্তম্ভ বংশৰ ৰজাসকলে বিদ্যান লোকক সমাদৰ কৰিছিল আৰু তেওঁলোকে নিজে সব্যপন্থী আছিল যদিও তেওঁলোকে ৰাজত্ব কালতে বিকাশ লাভ কৰিছিল অৰ্থাৎ আছিল ৰজাবিলাকে কি কৰিছিল সকলো ধৰ্মকে কি কৰিছিল সন্মান কৰিছিল তেওঁলোকে কি কৰিছিল পণ্ডিত সকলকো কি কৰিছিল সন্মান জনাইছিল বা সকলো ধৰ্মৰ লোককে তেওঁলোকে কি কৰিছিল সন্মান কৰিছিল আৰু শৈৱপন্থী আছিল যদিও তেওঁলোকৰ তান্ত্ৰিক ধৰ্ম কি হৈছিল সেই সময়ছোৱাতে বিকাশ লাভ কৰে অৰ্থাৎ হালস্তম্ভসকলৰ দিনতেই শৈৱৰ্মৰ লগতে তান্ত্ৰিক ধৰ্মই কি কৰে বিকাশ লাভ কৰে তাৰপিছতে চোৱা ঐতিহাসিক সমলৰ ভিতৰত খ্ৰীষ্টীয় নৱম শতিকাৰ হায়ুনথল তাম্ৰফলীৰ তাম্ৰফলিত হালস্তম্ভ বংশৰ ৰজাসকলৰ ভিতৰত হালস্তম্ভ বিজয় পালক কুমাৰ বজ্ৰদেৱ হৰ্ষবৰ্মন বলবৰ্মন কুমাৰ বজ্ৰবৰ্ণ হৰ্ষবৰ্মন বলবৰ্মন হজৰাবৰ্মন আৰু বনমালৰ নাম উল্লেখ আছে অৰ্থাৎ হায়ুনথল সীতাম্ৰফলিত কি আছে কিছুমান ৰজাৰ নাম উল্লেখ আছে সেইবোৰ হল শালস্তম্ভ কুমাৰ বনমাল বৰ্মন হৰ্ষবৰ্মন আহ হজৰাবৰ্মন পালক বিজয় আদি এইবোৰ হল শালস্তম্ভ বংশৰ ৰজা এতিয়া চোৱা শালস্তম্ভ বংশৰ বিষয়ে আমি কি কৰিলো শালস্তম্ভসকল কি আছিল সেই সময়ত যেতিয়া কামৰূপখন শালস্তম্ভ বংশই ৰাজত্ব কৰিছিল তেতিয়া কামৰূপ কি শক্তিশালী ৰাজ্যৰূপে পৰিগণিত হৈছিল আৰু শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাপক কোন আছিল শালস্তম্ভ ৰজা আৰু তেওঁ কি কৰিছিল তেওঁৰ ৰাজধানীখন তেওঁ তেজপুৰলৈ স্থানান্তৰিত কৰি তেওঁৰ ৰাজধানীখনক নতুন নাম দিছিল নামটো হল কি হাৰুপেশ্বৰ আৰু শালস্তম্ভ সকলে যেতিয়া ৰাজত্ব কৰি আছিল তেতিয়া ঈদিং নামৰ এজন চীনা পৰিব্ৰাজকে কি কৰিছিল ভাৰত ভ্ৰমণ কৰিছিল তাৰোপৰি শালস্তম্ভসকলৰ সময়তে তেওঁলোকে ৰাজত্ব কৰি থকা সময়তে আমাৰ দেশখন বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি গৈছিল হয়নে নাই ৰজাসকলে কি কৰিছিল সকলো ধৰ্মৰ লোককে সন্মান কৰিছিল লগতে শৈৱ ধৰ্মৰ লগতে তান্ত্ৰিক ধৰ্মই কি কৰে শালস্তম্ভসকলৰ ৰাজত্ব কালতে বিকা লাভ কৰে ইয়াতে এইখিনিয়ে পিছত আমি চাও আহা দ্বিতীয়টো প্ৰশ্ন এতিয়া তোমালোকে নিশ্চয় শালস্তম্ভসকলৰ কথা বুজি পাইছা শালস্তম্ভসকল কোন আছিল কিমান জনাই কিমান জনৈশ জন ৰজা আৰু হায়ুনথল তাম্ৰফলিত কি হয় তেওঁলোকৰ কেইজনমান ৰজাৰ বিষয়ে আমি জানিব পাৰো বিজয় পালক কুমাৰ বনমাল বৰ্মন হৰ্ষ বৰ্মন ইত্যাদি বিভিন্ন ধৰণৰ ৰজাৰ বিষয়েও আমি জানিব পাৰো এতিয়া নিশ্চয় বুজি পালা এতিয়া আমি চাও আহা ইয়াৰ পিছৰটো প্ৰশ্ন পিছৰটো প্ৰশ্ন চোৱা পাল বংশ হালস্তম্ভ সকলৰ পাছত কামৰূপ ৰাজ্যৰ ৰাজপথত পাল নামৰ ৰাজবংশই শাসন কৰিছিল অৰ্থাৎ শালস্তম্ভসকলৰ পাছতে কোন আহিছিল পাল ৰাজবংশ আহিছিল এই ৰাজবংশৰ প্ৰতিষ্ঠাতা আছিল ব্ৰহ্মপাল আৰু পাল বংশ ৰাজ্যৰ ৰাজধানী তুজয় নগৰ বৰ্তমান উত্তৰ গুৱাহাটী আছিল পাল বংশৰ প্ৰতিষ্ঠাতা কোন আছিল ব্ৰহ্মপাল আৰু পাল সকলৰ ৰাজধানী কি আছিল অৰ্থাৎ গুৱাহাটী ৰজা ৰত্নপালে প্ৰাগজ্যোতিষপুৰত ৰাজত্ব কৰাৰ সময়ত কামৰূপ ৰাজ্যৰ পশ্চিম সীমাই উত্তৰ বংগক চুইছিল বুলি বিভিন্ন ইতিহাস ইতিহাসবিদসকলে কয় অৰ্থাৎ ৰত্নপালে যেতিয়া ৰাজত্ব কৰিছিল সেই সময়ত কি হৈছিল কামৰূপৰ কামৰূপ ৰাজ্যৰ পশ্চিম সীমাই কি হৈছিল যেতিয়া ৰত্নপালে ৰাজত্ব কৰিছিল তেতিয়া কি হৈছিল কামৰূপ ৰাজ্যৰ পশ্চিম পশ্চিম সীমাই কামৰূপ ৰাজ্যৰ পশ্চিম সীমাই কি কৰিছিল উত্তৰ বংগক চুইছিল ইতিহাসৰ সমলৰ পৰা আমি জানিব পাৰো বিভিন্ন সমলত উল্লেখ থকা এই বংশৰ ৰজাসকল হল ইন্দ্ৰপাল গোপাল হৰ্ষপাল ধৰ্মপাল ৰত্নপাল ইত্যাদি অৰ্থাৎ পাল বংশৰ ৰজাসকলৰ বিষয়ে যদি সোধে ৰত্নপাল ইন্দ্ৰপাল গোপাল ধৰ্মপাল আদি তাৰপিছতে চোৱা পালসকলে হিন্দু ধৰ্মী আছিল বৰ্তমান কামৰূপ গ্ৰাম্য জিলাৰ বাইহাটা চাৰিআলিৰ ওচৰত থকা মদন কামদেৱ মন্দিৰৰ ভগ্নাৱশেষ পালবংশী ৰজাসকলৰ স্থাপত্য কৃতি অৰ্থাৎ পালবংশী ৰজাসকল কি আছিল হিন্দু ধৰ্মী তেওঁলোকে হিন্দু ধৰ্ম বিশ্বাস কৰিছিল আৰু বৰ্তমান কামৰূপৰ গ্ৰাম্য জিলাৰ কামৰূপ গ্ৰাম্য জিলাৰ অন্তৰ্গত বাইহাটা চাৰিআলি তাত এটা মন্দিৰ আছে মন্দিৰটোৰ নাম কি মদন কামদেৱ আৰু সেই মন্দিৰটোৰ ভগ্নাবহে পাল ৰজাসকলৰ হিন্দু দেৱতা শিৱ বিষ্ণু সৰস্বতী সূৰ্য কল্প বৃক্ষ আৰু বিভিন্ন অপচৰাৰ মূৰ্তি পোৱা গৈছে অৰ্থাৎ এই মন্দিৰটোত আমি বিভিন্ন ধৰণৰ অপচৰাৰ মূৰ্তিও পাওঁ সৰস্বতী বিষ্ণু শিৱ আদি মূৰ্তি সমূহ আমি ইয়াতে এতিয়া পাল বংশৰ কথা বুজি পালা পাল বংশ আছিল কি হালস্তম্ভ বংশৰ পিছত ৰাজত্ব কৰা ৰজাসকলে আছিল পাল ৰজা তেওঁলোকৰ ব্ৰহ্মপাল আছিল তেওঁলোকৰ পাল বংশৰ প্ৰতিষ্ঠাতা আৰু ৰাজধানী কি আছিল আৰু ৰত্নপাল ধৰ্মপাল ইন্দ্ৰপাল গোপাল আদি কি আছিল পাল বংশ ৰজাৰ উল্লেখযোগ্য কেইজনমান ৰজা আৰু তেওঁলোকৰ স্থাপত্য কৃতি কি বা হেতা চাৰিআলিত থকা মদন কামদেৱ মন্দিৰটো ঠিক আছে এতিয়া চাওঁ আহা পিছৰটো প্ৰশ্নটো প্ৰশ্ন চোৱা কুন্দিলৈতি কামৰূপ ৰাজ্যৰ পূব দিশত কুন্দিল নামেৰে এখন ৰাজ্য আছিল অৰ্থাৎ কামৰূপ ৰাজ্যৰ পূব দিশত কি আছিল কুন্দিল নামেৰে এখন ৰাজ্য আছিল আৰু বৰ্তমানৰ শদিয়া অঞ্চলক এই ৰাজ্য়ৰ ৰাজধানী কুন্দিল নগৰ হিচাপে হিচাপে চিনাক্ত কৰা হয় অৰ্থাৎ কুণ্ডিলনগৰখন কুন্দিন নগৰখন বৰ্তমানৰ কি অঞ্চলক চিনাক্ত কৰা হয় শদিয়া অঞ্চলক শদিয়া অঞ্চলক কুন্দিল ৰাজ্যৰ কুন্দিল ৰাজ্যৰ ৰাজধানী কুন্দিল নগৰ হিচাপে চিনাক্ত কৰা হয় তাৰপিছতে চোৱা ৰাজ্যখনক ভীষ্মক নামৰ এজন ৰজাই ৰাজত্ব কৰিছিল আৰু তেওঁৰ কন্যা ৰুক্মিনীক শ্ৰীকৃষ্ণই বিবাহ কৰিছিল কৰিছিল আৰু তেওঁৰ কন্যাৰ নাম আছিল ৰুক্মিিনী আৰু ৰুমিণীক কোনে বিয়া কৰাইছিল শ্ৰীকৃষ্ণই আৰু এই ঘটনাক লৈয়ে ৰুক্মিণী বিবাহৰ ঘটনাক লৈ মহাপুৰুষ শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীৰ যে বিবাহ হল সেই ঘটনাক লৈ মহাপুৰুষ শংকৰদেৱে কি কৰিলে ৰুক্মিণী হৰণ নাটক ৰচনা কৰিছিল অৰ্থাৎ শ্ৰীকৃষ্ণ আৰু ৰুক্মিণী বিবাহৰ যি ঘটনা সেই ঘটনাক লৈ মহাপুৰুষ শংকৰদেৱে কি কৰিলে ৰুক্মিণী হৰণ নামৰ নাটকখন ৰচনা কৰিলে অৰ্থাৎ কুন্দিল ৰাজ্যৰ ৰজা কোন আছিল কন্যা কোন আছিলী আৰু বিয়া পাতিছিল শ্ৰীকৃষ্ণই আৰু এই কাহিনীটো লৈ শংকৰদেৱে কি কৰিলে ৰুক্মিণী হৰণ নামৰ নাটকখন ৰচনা কৰিলে ইয়াৰ পিছত চাও অহা পিছৰটো প্ৰশ্ন ইয়াত আছে কামৰূপৰ আৰ্থ সামাজিক অৱস্থা কামৰূপৰ আৰ্থ সামাজিক অৱস্থা অৰ্থাৎ সেই সময়ত কামৰূপৰ অৰ্থনৈতিক ক্ষেত্ৰত বা সামাজিক ক্ষেত্ৰত কেনেকুৱা আছিল সেই কথা ইয়াত সুধিছে এতিয়া চোৱা কামৰূপৰ অৰ্থনীতি মূলত কৃষিভিত্তিক আছিল অৰ্থাৎ কৃষিৰ ওপৰত মানুহখিনি নিৰ্ভৰশীল আছিল কৃষিভিত্তিক কৃষি কৰ্ম কৰিহে মানুহে কাম কৰিছিল অৰ্থাৎ পেট প্ৰৱৰ্তন কৰিছিল সেইকাৰণে কৈছে কি সেই সময়ৰ অৰ্থনীতি মূলতঃ কৃষিভিত্তিক হিউৱেনচাঙৰ চি ইউকি এই চি ইউকিত এই ৰাজ্যৰ জলসিঞ্চনৰ জৰিয়তে খেতি কৰাৰ কথাও উল্লেখ কৰিছে অৰ্থাৎ চি ইউকি নামৰ গ্ৰন্থখনত কি কৰিছে জলসিঞ্চন ব্যৱস্থাৰ জৰিয়তে যে খেতি কৰে এই কথা কি কৰিছে হিউৱেন চাঙে উল্লেখ কৰিছে ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ ফল মূল যেনে কঁঠাল নাৰিকল তামোল পাণৰ খেতি কৰাৰ কথাও জানিব পাৰি আৰু বিভিন্ন ধৰণৰ ফল মূল কঁঠাল নাৰিকল তামোল পাণ আদি যে খেতি কৰে এই কথাও কি কৰিব পাৰি জানিব পাৰি তাৰপিছতে চোৱা প্ৰাচীন কামৰূপতো এৰি পাট মুগা ইত্যাদি কাপোৰ তৈয়াৰ হৈছিল আৰু প্ৰাচীন কামৰূপত কি তৈয়াৰ হৈছিল এৰী পাট মুগা আদি কাপোৰ যে তৈয়াৰ হৈছিল এই কথাও আমি কি কৰিব পাৰো জানিব পাৰো তাৰ পিছতে চোৱা মহাভাৰতত ভগদত্ত ৰজাৰ কাটৰ কাপোৰৰ কথা কোৱা যায় কুমাৰ ভাস্কৰ বৰ্মনেও থানেশ্বৰৰ ৰজা হৰ্ষবৰ্ধনলৈ পাটৰ কাপোৰ পঠিয়াইছিল অৰ্থাৎ আমি যে জানো কামৰূপত কি এৰি পাট মুগা ইত্যাদি কাপোৰ যে পোৱা যায় এই কথা আমি গম পাওঁ ভগদত্ত ৰজাৰ পাটৰ কাপোৰৰ কথা মহাভাৰতত যে ভগদত্ত ৰজাৰ পাটৰ কাপোৰৰ কথা আছে তাৰ পৰা আমি জানিব পাৰো আৰু কুমাৰ ভাস্কৰ বৰ্মনেও কি কৰিছিল হৰ্ষবৰ্ধনলৈ পাটৰ কাপোৰ পঠিয়াইছিল আমি জানিছিলো নহয় কুমাৰ ভাস্কৰ বৰ্মন আৰু হৰ্ষবৰ্ধনৰ কি সু সম্পৰ্ক আছিল আৰু সেইকাৰণে কি কৰিছিল পাটৰ কাপোৰ পঠিয়াইছিল মাছ ধৰা নৈৰ পৰা সোণ উলিওৱা কাপোৰ বোৱা আদিবোৰ প্ৰাচীন কামৰূপৰ লোকসকলৰ কেইটামান উল্লেখযোগ্য বৃত্তি আছিল অৰ্থাৎ নৈৰ পৰা সোণ উলিওৱা মাছ ধৰা কাপোৰ বোৱা আদি কি আছিল প্ৰাচীন কামৰূপৰ লোকৰ বৃত্তি আছিল অৰ্থাৎ তেওঁলোকে সেনেকুৱা ধৰণৰ কাম কৰি মাছ ধৰি নদীৰ পৰা সোণ উলিয়াই কাপোৰ বৈ জীৱন ধাৰণ কৰিছিল আভ্যন্তৰীণ আৰু বাণিজ্যৰ উপৰিও তিব্বত আৰু ভূটানৰ লগতো বাণিজ্যিক সম্পৰ্ক কামৰূপৰ কামৰূপ ৰাজ্যৰ ভিতৰতে বাণিজ্যিক সম্পৰ্ক কৰাৰ উপৰিও তিব্বত আৰু ভূটান দেশৰ লগতো কি হৈছিল কামৰূপৰ বাণিজ্যিক সম্পৰ্ক আছিল ইয়াৰ উপৰিও কি হৈছিল ৰাজবংশীয় লোকসকলে সোণৰ অলংকাৰ ব্যৱহাৰ কৰিছিল আৰু লগতে হাতীৰ দাঁতৰ অলংকাৰো কামৰূপত যথেষ্ট জনপ্ৰিয় আছিল অলংকাৰৰ কথা যদি আমি পঢ়ো ৰাজবংশীয় লোকসকলে কি কৰিছিল সোণৰ অলংকাৰ পৰিধান কৰিছিল আৰু হাতীৰ দাঁতৰ পৰা যি অলংকাৰ বনোৱা হয় নিৰ্মাণ কৰা হয় সেই অলংকাৰো কি হৈছিল যথেষ্ট জনপ্ৰিয় আছিল অৰ্থাৎ সেই সময়ৰ কামৰূপৰ অৰ্থনীতি কি আছিল মূলত কৃষিভিত্তিক আছিল লগতে তেওঁলোকত কি কি বৃত্তি আছিল মাছ ধৰা কাপোৰ বোৱা নদীৰ পৰা সোণ উলিওৱা আদি বৃত্তি আছিল লগতে অলংকাৰৰ ক্ষেত্ৰত কি আছিল সোণৰ অলংকাৰ আৰু হাতীডাঁতৰ অলংকাৰ আছিল আৰু কাপোৰৰ ক্ষেত্ৰত যদি চাওঁ এৰী পাট মুগা আদি কাপোৰৰ প্ৰচলন আছিল তাৰ উদাহৰণ বা তাৰ কথা আমি কেনেকে জানিব পাৰো কি সমলৰ পৰা জানিব পাৰো মহাভাৰতৰ ভগদত্তৰ পাটৰ কাপোৰৰ সমলৰ পৰা লগতে হৰ্ষ বৰ্ধনলৈ যে কুমাৰ ভাস্কৰ বৰ্মনে কাপোৰ পঠিয়াইছিল পাটৰ কাপোৰ পঠিয়াইছিল সেই তথ্যৰ পৰাও আমি কি জানিব পাৰোঁ সেই সময়ত পাটৰ কাপোৰৰ প্ৰচলন আছিল এই কথা আমি জানিব পাৰোঁ বুজি পালা নিশ্চয় আজিলৈ ইমানতে সামৰিছোঁ পৰৱৰ্তী শ্ৰেণীত পৰৱৰ্তী অংশৰ বিষয়ে আমি আলোচনা কৰিম ধন্যবাদ